मैंने क्या जुल्म कर दिया मेरे को ये बता। है वो टैक्सी ड्राइवर है उसको 4000 रुपया एडवांस मैंने दिया है गोकुल का 6000 मांगा। मैंने कहा 2000 यहाँ में आकर थोड़ा मूत करने के बहाने मेरी वाइफ को उसने टच किया तो उसको मार नहीं मिलेगा तो और क्या मिलेगा। है ऊपर से आप गांव के आदमी मेरे को मिलकर बाहर का आदमी समझ कर मारते हो क्या? मारो मेरे को ना। मैं रातिपुवा শুই উঠিছো, শুই উঠি রাস্তালে ওলাই আহিছো, তেনেকুৱাতে দেখিছো এই গাড়ী দুখন মানে গাড়ী প্রথমতে দুখন আছিলে ট্যাক্সি দুখন গুৱাহাটী ফালৰ পৰা অহা বুলি কৈছে আৰু এখন গাড়ী গুচি গ'ল। তাৰপিছত ইখন গাড়ীৰ ড্ৰাইভাৰেই হয় বুলি কৈছে পদূলিৰ পৰা মই চাই আছো। তাৰপিছত দ্বিতীয়তে মানে কি মই এনেকৈ অকণমান আগবাঢ়িলোঁ কিনো হৈছে বুলি চাবলৈ তেতিয়া দেখিছোঁ একদম দুজনে এই ড্ৰাইভাৰজনক টানি নি সেইফালে মানে ছাইডত নি মানে খুব পিটি আছে মানে কি একে নাকে মুখে ঘুচিয়াই গোটেই আপোনাৰ ইফালে খালৰ ফালে পেলোৱাই মানে এটা সিদ্ধান্ত তেওঁলোকে লৈছিলে নেকি তেনেকুৱা দেখিছোঁ। তাৰপিছত মই আহি চিঞৰ মাৰি এই তহঁত কি কৰিছে বুলি কৈ মই আহোঁতে তেতিয়া এটা ল'ৰাই সিফালে দৌৰ মাৰিছে আৰু এজন তাত লৰখি আছে চিটুৱেশ্যন। তেতিয়া আমাৰ সন্দেহ হ'ল যে এইটো এটা ডাঙৰ এটা বৃহৎ গেংক হৈছে, তেওঁলোকে গাড়ী মানে চুৰ কৰাৰ এটা প্লেনিং কৰি এইখন কৰি আছে। হয়তো তেওঁলোক দেহ ব্যৱসায়ীও হ'ব পাৰে নহ'লে ড্ৰাগছৰ কিবা হেৰি তেনেকুৱা ধৰণৰ মানে কি ব্যৱসায়ীও হ'ব পাৰে আৰু নহ'লে তেওঁলোক হয়তো গাড়ী চুৰো হ'ব পাৰে। মানে মই পণ্টল বজাৰৰ পৰা গাড়ীখন ভাড়া ঠিক কৰিলে গহপুৰ জায়গা কিয়া গহপুৰ জায়গা কেতিয়া ভাড়া 8000 8000 কোৱাৰ পিছত মই গাড়ীখন লৈ আহিলোঁ, মানুহখন ভৰালোঁ নুনমাটিত আহি পেট্ৰল পাম্পত ভৰালোঁ। নুনমাটি পেট্ৰল পাম্পত তেল ভৰাৰ পিছত টকা দিলে 2000-4000 দিম বুলি কোৱাৰ পিছত মোক 2000 দিলে। 2000 টকা দিয়াৰ পিছত সিহঁতে মোক বাটত লৈ আহে, মোক কৈ আছে বাইপাছ যাবলৈ। মই কিছু নাৰাংগী পানী খেতি হৈ কলি নগাঁও হৈ নন্তুলি ওলাই মই তেজপুৰ পালোঁগৈ। তেজপুৰ আহি পেলাই শ'লমাৰিক ৰখালোঁ, ধাবাত সোমাব খাইছে, তাতে মদ খোৱা নাই বুলি মদ পোৱা নাই কাৰণে খুব কৈ আছে। তাৰপিছত মদ খোৱাৰ কাৰণে আহি পেলাই আপোনাৰ 18 মাইলত ঘোষৰ হোটেলত মদ খাইছে। মদ খাই আজি মোক খাবলৈ মন নাই, মই ৰৈ আছোঁ দূৰত, মোক জবৰদস্তি খাবলৈ দিছে। তাৰপিছত বাটে মোক কল্ড ড্ৰিংক খুৱাই মোক কিবা খুৱাবই, মোক খোৱা নাই কাৰণে মোক এতিয়া আহি পেলাই সিহঁতে বাথৰুম জেগাই বাটে ৰখি আহিছে, মোক বাটে ৰখাই মদ খুৱাব খোজে। মই ৰখা নাই বুলি তাৰপিছত ইয়াৰ আগত বাথৰুম কৰিম অকণমানি আগত বাথৰুম কৰিছে আগৰ বোলে বাথৰুম কৰি ৰাখি দিলোঁ গাড়ীখন। হ'ব লেডিজ মানুহ কিবা এটা হ'ব পাৰে, ল'ৰা মানুহ কিবা এটা হ'ব পাৰে, মই ৰখাই দিলোঁ। ৰখাই দিয়াৰ পিছত বাথৰুম কৰা সিহঁতে কয় মই ডিমাপুৰ যালে গাড়ী ঘূৰা, মই টকা 2000 টকা দিম তেল ভৰাম। মই কৈ 2000 টকা নহয় মই 6000 টকা দিয়ক। ডিমাপুৰ বুলি কোৱা নাছিলে, প্ৰথম ডিমাপুৰ কোৱা নাছিলে, গহপুৰৰ বুলি কৈছে। গহপুৰ বুলি কোৱাৰ কাৰণে পাছত আহি পেলাই ডিমাপুৰ বুলি কৈ আছে। এতিয়া পিছত মোক বগৰা বগৰা মাৰিলে দুইজনে ঘোচা মাৰি মই পেলাই দিলে এজন ডিমাপুৰ নোযোৱাৰ কাৰণে ডিমাপুৰ কিয় নাযায় মাৰি পেলাই পেলাই দিলে বগৰাই পেলাই মোক এই দাদা এজন আছে দেখা পাইছে, এই দেখা পায় দৃশ্য দেখা পায় সিহঁতে ভয় কৰিলে অকলফুৰীয়া আছে। তাৰপিছত গাঁৱৰ মানুহ দৌৰি পেলাই আহিলে দুটা এটা, মই খমদেহ মানে পূৰা ফুল খমদেহত আছে, পূৰা 100% ফুল খমৰ, মই কিয় ডিমাপুৰ লৈ যাব।